নমস্কার গাঁও সহর জেলার খবর হইতে স্টুডিওত মই প্রিয়াঙ্কা খালিস্তানের ভাবুকের পিছতে কটকটিয়া নিরাপত্তা বেহুর মাজত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডিব্রুগড়ৰ কারাগারত বন্দী খালিস্তানিক অত্যাচার চলোৱাৰ অভিযোগ তুলি দেওবাৰে ভাবুকি দিছিল সিক্স ফর জাস্টিস নামৰ সংগঠনটোৰ নেতায় শর্মা ইফ ইয়ার গভর্নমেন্ট ইজ গোইং টু টর্চার এন্ড হারাস সিক্স ইউ উইল বি হেল্ড অ্যাকাউন্টেবল বন্দী খালিস্তানিক ডিব্রুগড়ত অত্যাচার চলোৱা হৈছে অসমৰ মুখ্যমন্ত্ৰীলৈ খালিস্তানিৰ মৃত্যুৰ ভাবুকি আহিছে লিসন ভেৰি কেয়াৰফুলি চিএম শর্মা ইউ উইল বি হেল্ড অ্যাকাউন্টেবল ডু নট ফল প্রে টু দিস ভায়োলেন্স হিমন্ত বিশ্ব শর্মাক অডিও বাৰ্তাযোগে ভাবুকি দিছে গুৰপতৱন্ত সিং পান্নুৱে শর্মা ডু নট ফল প্রে টু দিস ভায়োলেন্স সিক্স ফৰ জাষ্টিচ নামৰ সংগঠনটোৰ নেতা গুৰপত সিং পান্নু ভাবুকি ভৰা বাৰ্তাৰ পিছতে অধিক কটকটীয়া কৰি তোলা হৈছে মুখ্যমন্ত্ৰী শৰ্মাৰ নিৰাপত্তা দুৰ্ধৰ্ষ খালিস্তানী তথা ৱাৰিছ পঞ্জাৱীৰ মুৰব্বী অমৃতপাল সিঙৰ বিৰুদ্ধে পঞ্জাৱ আৰক্ষীয়ে চলোৱা অভিযানত আটক হোৱা আঠজনকৈ খালিস্তানীক বৰ্তমান কাৰাবন্দী কৰি ৰখা হৈছে ডিব্ৰুগড়ৰ কাৰাগাৰত দেশৰ পশ্চিম প্ৰান্তৰ পৰা আনি পূব প্ৰান্তত কাৰাবন্দী কৰি ৰখা এইকেইজন খালিস্তানী কাৰাবন্দীক ডিব্ৰুগড় কাৰাগাৰত অত্যাচাৰ চলোৱাৰ অভিযোগ তুলি ছিক্স ফৰ জাষ্টিচ নামৰ সংগঠনটোৰ নেতা গুৰপতৱন্ত সিং পান্নুৱে অডিঅ' বাৰ্তাযোগে ভাবুকি দিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লিসন ভেৰি কেয়াৰফুলি চিএম শৰ্মা দ্য ফাইট ইজ বিটুইন প্ৰ খালিস্তান ছিক্স এণ্ড ইণ্ডিয়ান ৰেজিম এণ্ড মোদী এই ভাবুকিত ডক্টৰ শৰ্মালৈ সকিয়নি খালিস্তানী শিখ আৰু ভাৰতীয় শাসন ব্যৱস্থাৰ মাজত চলি থকা যুঁজখনৰ মাজত নুসুমাব কাৰাবন্দীক খালিস্তানীক অত্যাচাৰ আৰু হাৰাশাস্তি কৰি থাকিলে জবাবদিহি হ'ব লাগিব মুখ্যমন্ত্ৰী শিখ উগ্ৰপন্থীৰ এই বাৰ্তাৰ পিছতে গোচৰ ৰুজু কৰি আৰক্ষী সঞ্চালক প্ৰধানে তদন্তৰ নিৰ্দেশ দিয়াৰ লগতে সকলো জিলাৰ আৰক্ষী অধীক্ষকলৈ মুখ্যমন্ত্ৰীৰ নিৰাপত্তা পূৰ্বতকৈ কটকটীয়া কৰাৰ নিৰ্দেশ দিছে আমাৰ অসমৰ এছ টি এফ পুলিচ ষ্টেচনত এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ ইতিমধ্যে মই ডি আই জি এছ টি এফক সেই বিষয়ে নিৰ্দেশ দিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যিখিনি নিৰাপত্তা ব্যৱস্থা আছে সেইটো কটকটীয়া যিখিনি আৰু এডিশ্যনেল মেজাৰ্ছ ল'ব লাগে এইখিনি ল'বলৈ জিলাৰ আৰক্ষী অধীক্ষকসকলক কৈছোঁ অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ এতিয়া আছে জেড প্লাছ নিৰাপত্তা 2007 চনত আমেৰিকাত গঠিত বিচ্ছিন্নতাবাদী সংগঠন ছিক্স ফৰ জাষ্টিচক কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে 2020 চনত সন্ত্ৰাসবাদী সংগঠন হিচাপে ঘোষণা কৰিছিল লক্ষণীয়ভাৱে 2022ৰ পঞ্জাৱ বিধানসভা নিৰ্বাচনৰ সময়ত আম আদমী পাৰ্টীক সমৰ্থন জনোৱা ছিক্স ফৰ জাষ্টিচ নামৰ সংগঠনটোৰ চিহ্ন সম্বলিত এখন পত্ৰ ভাইৰেল হৈ পৰিছিল অৱশ্যে পৰৱৰ্তী সময়ত এই পত্ৰখন ভুৱা বুলি প্ৰমাণিত হয় দেওবাৰে আপ নেতা অৰবিন্দ কেজৰিৱালৰ গুৱাহাটীত জনসভা অনুষ্ঠিত হোৱাৰ দিনাই অসমৰ মুখ্যমন্ত্ৰীলৈ ভাবুকি ভৰা বাৰ্তাই বহুতকে মনত পেলাই দিছে পঞ্জাৱ নিৰ্বাচনৰ সেই পত্ৰখনৰ কথা নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট শৰ্মা ইফ ইয়াৰ গভৰ্ণমেণ্ট ইজ গোইং টু টৰ্চাৰ এণ্ড হাৰাছ ছিক্স ইউ উইল বি হেল্ড একাউণ্টেবল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ভাবুকি দিয়াৰ পিছতে ছিক্স ফৰ জাষ্টিচৰ সকিয়নি আলফা স্বাধীনৰ ছিক্স ফৰ জাষ্টিচক তেনে ভাবুকি ভৰা বাৰ্তা নিদিবলৈ আহ্বান জনাইছে পৰেশ বৰুৱাই মুকলি চিঠিৰ জৰিয়তে ছিক্স ফৰ জাষ্টিচক সতৰ্কবাণী আলফা স্বাধীনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ভাবুকি ভৰা বাৰ্তা কিয় বুলি প্ৰশ্ন পৰেশ বৰুৱাৰ সুদূৰ পঞ্জাৱৰ পৰা আনি ডিব্ৰুগড়ৰ কাৰাগাৰত প্ৰক্ষেপ কৰা খালিস্তান তথা ৱাৰিছ পঞ্জাৱ দে আঠগৰাকী সংগ্ৰামী বৰ্বৰ অত্যাচাৰ চলোৱাৰ অৱকাশ নাই আৰু তেনে কোনো বা বাতৰি আমাৰ দৃষ্টিগোচৰ হোৱা নাই যিহেতু অসমৰ থলগিৰি জনগণৰ ৰীতি নীতি পৰিপন্থী আমি বিশ্বাস কৰোঁ ওপৰত উল্লেখ কৰা 1984 চনৰ পৰিৱেশ পৰিস্থিতিৰ দৰে এতিয়াও অসমৰ পৰিস্থিতি অনুৰূপ হৈ থাকিব কাৰণ অসমৰ থলগিৰিৰ জনগণে শিখসকলৰ বুৰঞ্জী জানে বিপ্লৱ ভাল পায় স্বাধীনতা সংগ্ৰামৰ হাৰ মৰ্ম বুজে
সেয়েহে সিক্স ফৰ জাষ্টিচ সংগঠনৰ নেতাসকলক তেনে সকিয়নিমূলক তথা ভাবুকিয়ে ভৰা মন্তব্যৰ পৰা বিৰত থাকি অতীতৰ সেই ভয়ংকৰ পৰিস্থিতিত অসমৰ ৰাজনৈতিক নেতাসকলৰ লগতে জনগণৰ ভূমিকা সোঁৱৰি চাবলৈ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনৰ তৰফৰ পৰা আহ্বান জনালো। আন্তৰিকতাৰে জেনেৰেল পৰেশ অসম সভাপতি, উচ্চতম পৰিষদ, সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন, সেনা প্ৰধান, সংযুক্ত মুক্তি ফৌজ অসম স্বাধীন, এইখিনি আমাৰ ব্যক্তিগত এখন মুকলি চিঠি তেখেতসকললৈ প্ৰেৰণ কৰা হৈছে। নিশ্চয় কথাখিনি ইয়াতে ফুটি উঠিছে বুলি মই ভাবো। এতিয়া এই গোটেই বিষয়খিনি আপুনি লিখিতভাৱে এখন মুকলি চিঠি দিছে, ইয়াৰ সদুত্তৰ কিবা পাব বুলি আশা কৰে নেকি? আমাৰ সুদুত্তৰ অৱশ্যে যে কথাটো আমি বাস্তৱ ভিত্তিত লিখিছো, সত্য কথাবিলাক লিখিছো। অসমৰ মানুহ কিমান যে অতিথি পৰায়ণ, ইমান দুৰ্যোগপূৰ্ণ মুহূৰ্তত সেই যেতিয়া 1984 চনৰ কথাবিলাকতো সকলোৱে জানে, জুনৰ যি ঘটনা, তাৰ পৰৱৰ্তী যিটো 31 অক্টোবৰৰ যি ঘটনা, সেইটোতো সৰ্বজন বিদিত। অসমত কিমান কোনো এজন শিখ সম্প্ৰদায়ৰ লোকে শিখে অসমত কোনো ধৰণৰ জ্ঞাত যন্ত্ৰণা ভোগা নাছিলে। এইটোতে আমি গৌৰৱ কৰিব পাৰোঁ, অসমত তেনে ঘটনা কেতিয়াও আমি প্ৰশ্ৰয় নিদিওঁ আৰু দিব নোৱাৰে। সেইকাৰণে ছিক্স ফৰ জাষ্টিচ এই সংগঠনটোৰ মুৰব্বীসকলে বুজাৰ প্ৰয়োজন আছে আৰু নিশ্চয় বুজিব বুলি আমি আশাবাদী। কংগ্ৰেছৰ ভিতৰচৰাৰ মুখ্যমন্ত্ৰী গুপ্তেশ্বৰ আছেনে? অসম বিধানসভাৰ মজিয়াত মুখ্যমন্ত্ৰীয়ে এই দাবী কিছুদিন পূৰ্বে কৰাৰ পিছত এবাৰ ৰাজীৱ ভৱনৰ দলীয় কাৰ্যনিৰ্বাহকত বিধায়িকা নন্দিতা দাসে জ্যেষ্ঠ নেতাৰ ভাষণ গোপনে মোবাইলত ৰেকৰ্ড কৰিলে। সমান্তৰালকে কংগ্ৰেছত যে একাংশ বিধায়কে মুখ্যমন্ত্ৰীৰ হৈ কাম কৰে আৰু কংগ্ৰেছৰ ভিতৰচৰাৰ খবৰ মুখ্যমন্ত্ৰীক যোগান ধৰে, সেই কথা স্বীকাৰ কৰিলে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে। কংগ্ৰেছৰ বৰঘৰত মুখ্যমন্ত্ৰীৰ গুপ্তচৰ গাদ্দাৰে পানী খুৱাইছে প্ৰদেশ কংগ্ৰেছক। গাদ্দাৰক বিচাৰি হাহাকাৰ সভাপতি ভূপেন বৰা, এইবাৰ বিতৰ্কত বিধায়িকা নন্দিতা দাস। কংগ্ৰেছৰ কাৰ্যনিৰ্বাহকত ভিডিঅ' ৰেকৰ্ডিং কৰি বিতৰ্কত সোমাই পৰিছে বকুৰ কংগ্ৰেছী বিধায়িকা নন্দিতা দাস। सबको मेरे हाथ जोड़कर निवेदन है, मेरा रिक्वेस्ट है कि आने वाला एक महीना कृपा करके किसी और मुद्दे पे बात ना करें। एकरा की नंदिता दास हाथत मोबाइल चली আছে অডিও রেকর্ডিং। अदानी मोदी 20000 करोड़ इसके सिवा कुछ नहीं बोलना। यहां पर बैठे सारे मेरे वरिष्ठ नेतागण, सारे विधायकगण और आप सभी जो ज्येष्ठ দেওবাৰৰ দৃশ্য এয়া। ৰাজীৱ ভৱনত অনুষ্ঠিত হোৱা কংগ্ৰেছৰ কাৰ্যনিৰ্বাহক সভাত ভাগ লৈছে জ্যেষ্ঠ নেতৃত্বই। এই কাৰ্যনিৰ্বাহকতে এয়া গোপনে এছচিৰ নেতা পৃথ্বীৰাজ ছাত্ৰীৰ ভাষণ ৰেকৰ্ড কৰিছে বিধায়িকা নন্দিতা দাসে। सारे मेरे वरिष्ठ नेतागण, सारे विधायकगण और आप सभी जो ज्येष्ठ सीनियर जो कांग्रेस के नेता है, सबको मेरे हाथ जोड़कर निवेदन है, मेरा रिक्वेस्ट है कि आने वाला एक महीना कृपा करके किसी और मुद्दे पे बात ना करें, क्योंकि ये एक ऐसा मुद्दा है कि जिस मुद्दे के ऊपर हम मोदी को पूरा उसका पर्दाफाश कर सकते, उसको एक्सपोज कर सकते। কথা তো কোনেও গুরুত্ব দিয়া নাছিল। নন্দিতা দাসে এনেকৈ ৰেকৰ্ডিং কৰিছিল যেন তেওঁ মোবাইলটো এনেহে ধৰি ৰাখিছে। পিছে এই ঘটনা চকুত পৰিল উপস্থিত কোনো কংগ্ৰেছ কৰ্মীৰ। এই দৃশ্য গোপনে সংগ্ৰহ কৰি ভাইৰেল কৰাৰ পিছতেই তীব্ৰ সন্দেহৰ প্ৰশ্নমানৰ সন্মুখীন হৈ পৰিছে নন্দিতা দাস। কংগ্ৰেছ দলত এতিয়া চলি আছে গোপন বিশ্বাসঘাতক কিংবা গুপ্তচৰৰ চৰ্চা। এনেস্থলত কিয় কংগ্ৰেছৰ ভিতৰুৱা মিটিং মোবাইলত ৰেকৰ্ডিং কৰিছিল নন্দিতা দাসে? এই গোটেই বস্তুখিনি যাতে ভালকৈ মই জানিব পাৰোঁ, মোৰ ব্যক্তিগত ভাৱে লাভালাভ হ'ব কাৰণে মই তথ্যখিনি একচুৱেলি অনলি ছাঠেজীৰ যিখিনি স্পীচ আছে মই ৰেকৰ্ডিং কৰিছিলোঁ। কোনোবাই ৰেকৰ্ডিং কৰি হয়তো টিভিত দি দিলে, আপোনাৰ এইটো বেলেগ মিনছত লৈ গুচি গ'ল। আৰু সেইখিনি অপেনলি কৰিছোঁ, সন্মুখত কৰিছোঁ, কোনো লোক ঢাককৈ নহয়।
আর মোক এ পি সি সির সুদিছিলেন যাকালি যে এনেকা আপনি রেকর্ডিং করেছেন নাকি মানে এডমিট করছো হয় করছো আর মানে নিজের জানার কারণে করছো নন্দিতা দাসর মতে কথাটা একো ডাঙর কথা নাছিল তেও হেনো দেখ দেখ কই রেকর্ডিং করে আছিল পিছে নন্দিতা দাস এতিয়া সোমাই পড়ছে কংগ্রেস দলত সোমাই থাকা বিজেপির সন্দেহজনক গুপ্তচরের তালিকা কারণ কেদিনমান পূর্বে অসম বিধানসভার মজিয়াত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বিস্ফোরণ ঘটাই কৈছিল তেওঁলৈ কংগ্রেসের অনেক নেতায় মিটিংর রেকর্ডিং পঠিয়ায় মোৰ বহুত লং টার্ম আজি 2001ৰ পৰা মই মন্ত্রী হৈ আছো তেতিয়াৰ পৰাই মোৰ ইনভেষ্টমেন্ট আছে কংগ্রেছ বিধায়িনী দলৰ বৈঠকত হোৱা আলোচনাৰ খবৰ কোনে দিয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক বিজেপিক ভিতৰৰ খবৰ দিয়া আছে নেকি কোনো কংগ্রেসে গুপ্তচৰ এই বিতর্কই কংগ্রেসের ভিতরচনাত অস্থিরতা সৃষ্টি করে থাকার সময়তে স্বাভাবিকতেই গুরুত্বপূর্ণ হয়ে পড়ছে নন্দিতা দাসের এই মোবাইল রেকর্ডিং প্রসঙ্গ প্রশ্ন উঠিছে এনেদরেই গোপনে রেকর্ডিং করে ভিতরের খবর আনক দিয়া হয় নাকি সিএলপির খবর এনেদরেই পাইছিল নাকি মুখ্যমন্ত্রী নিজে উপস্থিত থাকার পিছতো নন্দিতায় কিয় করেছিল রেকর্ডিং ইফালে নন্দিতা কাণ্ডক লৈ বিশেষ প্রতিক্রিয়া প্রকাশ করলে বিরোধী নেতা দেবব্রত শইকীয়ায় নন্দিতার সুরতে হুড় বিলালে দেবব্রত শইকীয়া কমলাক্ষদেব প্রকাশ্য কিংবা কংগ্রেসের উপসভাপতি রানা গোস্বামীও যে ধরনের তেওঁকে গুপ্তচর বলে কোয়া হয়েছে মই এই কথাটো মানি লব অলপ টান পাইছো কারণ তেওঁ তো মুকলিকৈ রেকর্ডিং করে আছিল তাত লিখি থাকিব পাৰি তো কারণে লেখার কোনো হেৰি নাই একর্ডিংলি আমি বয়স যুগত করেছো ইমানখিনি কলে এইটো কারণে মই ভাবো এইটো ইস্যু হব নালাগে যেতিয়া নন্দিতা দাসক যদি তেওঁ ভাইরাল করলেহেতেন আমি বহুত সোর্স লগাল নেটওয়ার্কত ভাইরাল করেছে নাকি তাৰপিছত দেখিলো তেওঁ ভাইরাল করা নাই আমি কোনোবাই মোক আমাক লগাইছে কৈছিলে যে লাইভ করে আছিলে লাইভ করেছে নাকি বুলি সেইটো মই চেক করাইলো তেতিয়া দেখিছো নাই করা এইদরে এতিয়া গুপ্তচরে খেলি মেলি লগাইছে কংগ্রেসের অঙ্কত রাষ্ট্রপতি নির্বাচনের সময়ের গাদ্দার বিধায়কক এতিয়াও বিচারি উলিয়াব নোৱাৰিলে ভূপেন বৰা এন্ড হিজ কোম্পানিয়ে এই কাণ্ডৰ তদন্ত চলি থাকোঁতে মুখ্যমন্ত্রীক প্রশংসা করে ভূপেন বৰাৰ মগজু নষ্ট করেছে আন এজন কংগ্রেসী নেতা লাহরিঘাটর বিধায়ক ডাক্তর আসিফ মোহাম্মদ নাজারে এইজন বিধায়কৰ বিৰুদ্ধে অভিযোগ দিবলৈ দিল্লী পালেগৈ ভূপেন বৰা দিল্লীত ভৰি দিয়ে ভূপেন বৰাই শুনিলে নন্দিতাৰ কাণ্ড ইফালে কংগ্রেসত থকা গাদ্দাৰৰ বিষয়টো পুনৰ মনত পেলালে এআইডিএফে এআইডিএফৰ জ্যেষ্ঠ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইসলামে কলে লোকৰ গাত দুখ দি কি লাভ সিএমৰ ইনভেষ্টমেণ্ট কত কত আছে ৰাইজে গম পাইছে বেলেগক মানে নিদোষী ব্যক্তিক যেতিয়া আপুনি ব্লেম কৰিব সেই দোষটো নিজৰ গাতে আহি পৰে সেই ব্লেমটো তেখেতসকলৰ গাত পৰিছে এতিয়া ধৰা পৰিছে নিজে এজনে আনজনক ধৰি আছে এতিয়া চাব কংগ্রেসের খেলটো আপোনালোকে চাই থাকক এজনে আনজনক ধৰাই দিব কাৰ বিজেপিৰ লগত সম্পৰ্ক আছে কোন হেমন্ত বিশ্বৰ মানুহ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট